নবিল ভূঞাৰ কথাৰে কবিতাৰ শিৰোনাম মৌপ্ৰিয়া। মৌপ্ৰিয়া, তোমাৰ দুচকুৰ গভীৰতাত মই নিজকে হেৰুৱাব বিচাৰোঁ। তোমাৰ দুবাহু সাৱটি জীৱনভৰ মই উচুপিব বিচাৰোঁ। যদি তোমাৰ প্ৰেমৰ বৰবাদীৰ কাৰণ ময়েই মোৰ মৌপ্ৰিয়া, তেন্তে বৰবাদ হ'ব বিচাৰোঁ। তোমাৰ প্ৰেমেই মোক কৰিলে বদনামী। তোমাৰ প্ৰতিটো সুখৰ বাবে মই আজি হৈ পৰিলোঁ চিনাকি। ভবাই নাছিলোঁ মই এনেকৈ যে কাৰোবাৰ সৈতে প্ৰেম হৈ যাব আৰু তোমাৰ এটা চাউনিতে মই নিলাম হৈ যাম। হ'ব দিয়া, বেয়া নাপাওঁ। যদিওবা তুমি মোক নিজৰ বুলি গ্ৰহণ কৰিব নোৱাৰা, তাৰ বাবে কেতিয়াও দুখী নহওঁ। তুমি সুখী থাকিলেই ময়ো সুখী। মা দেউতাৰ কথাবোৰ নাপাহৰিবা, লগতে প্ৰতিশ্ৰুতি দি অহা তোমাৰ সমাজখন, বন্ধু বা বান্ধৱবোৰৰ কথা। এতিয়া তুমি তোমাৰ ঘৰখনৰ একমাত্ৰ ছোৱালীয়েই নহয়, এজন ল'ৰা হৈও তুমি তুলি ল'ব লাগিব বহুজনৰ দায়িত্বভাৰ। তোমাক লৈ বহুত সপোন আছে তেওঁলোকৰ। আগুৱাই যোৱা তোমাৰ নিৰ্ধাৰিত লক্ষ্যৰ শিখৰলৈ। দুদিনৰ চিনাকি গঢ়ি উঠা আমাৰ মাজৰ সম্পৰ্ক তেনেকৈ স্মৃতি হৈ থাকিবলৈ দিয়া। অপেক্ষাৰ বিদায় পৰত কিনো কম আজি, কিন্তু এটা কথা ক'ম, মনত ৰাখিবা সদায়, বহুত ভাল পাওঁ তোমাক আৰু একো নাজানো। তুমি মাত্ৰ আগুৱাই যোৱা, তোমালৈ থাকিল অলি সহ্যত হিয়া পৰা শুভকামনা। মোৰ বাবে তুমি আজুৰি নিছিঙিব তোমাৰ পদূলিৰ ৰজনীগন্ধা। মোৰ বাবে তুমি আজুৰি নিছিঙিব